মই তোৰ সম্মুখত বৰা ডাঙৰীয়া। বৰা ডাঙৰীয়া আহিছো, আহি থাক, তাতে মই কৰিব লাগে। এই 500 টকা আপুনি লওকচোন। কেলে? আপুনি এই মালটো আৰু নাস্তাটো ৰেডি কৰিব, মোৰ ডিউটিৰ পৰা আহিবা টকলি দেৰি হ'ব। এতিয়া মইহে যোগাৰ কৰিব লাগিব। ঠিক আছে, হাতলৈ যেতিয়া লক্ষ্মী আহিছে ঘূৰাই দিব নাপায়, লক্ষ্মী চৰাৰ কাম হ'ব। কালি আউনিয়াটিৰ পৰা বুলুমাহীয়ে ফোন কৰিছিল নহয়। কি ক'লে? এই কাতি বিহু যে, তাকে ক'লে। সেইকাৰণে অৱশ্যে ছুটি লৈছো মই অফিচৰ পৰা। ছুটি লৈছে, ভালে কৰিছা দিয়ক। আমিও কাতি বিহুটো ইমান থাপি থুপি থৈ দিওঁ কিবা। এতিয়া বুলুমাহীয়ে কাতি বিহুৰ কথা মনত পেলাই দিলে। নহয় অ', এই আউনিয়াটি সত্ৰত যে কাতি বিহুৰ দিনাখন আকাশ বন্তি জ্বলাব, তাকে ঠিক ঠাক কৰিবলৈ মহাগৈ সত্ৰতে আছেগে। আকাশ বন্তি জ্বলোৱাটো আউনিয়াটি সত্ৰৰ এটা পুৰণা নিয়ম, একদম উৎসৱৰ নিচিনা হয় জানে নাই। অকল আউনিয়াটি সত্ৰতে জ্বলায় নেকি? নহয়, অকল আউনিয়াটিতে নহয়, গড়মূৰ সত্ৰতো জ্বলায়। মানে অকল গড়মূৰ সত্ৰতে নহয়, প্ৰত্যেকখন সত্ৰতে জ্বলায়। কিন্তু মানে সেইটো একদম উৎসৱৰ নিচিনা হয় যে, তাকে চাবলৈ মানুহবোৰ সত্ৰলৈ যায়। আকাশ বন্তিটো সকলোতে জ্বলায়? নহয়, আউনিয়াটি সত্ৰত বিশেষত্ব এটা আছে, ইমান ধুনীয়া লাগে নহয়, গোটেইখন একদম উৎসৱমুখৰ পৰিৱেশ হয়। পুৰণা কথা মনত পৰি গৈছে চাগে, কোনোবাই চাগে তোমাক আকাশ বন্তি জ্বলোৱা। এই হ'ব, আকাশ বন্তি মাটিত নজ্বলায়, আকাশত জ্বলায়। পুৰণা কথা বাদ দিয়ক, এতিয়া কথা ভাবক, আৰু কাতি বিহুত কি কৰিব সেইটো ভাবক। কিবা এটাতো কৰিবই লাগিব। আৰু হাঁহি উঠা কথা কি জানা, কাতি বিহুৰ বিষয়ে ধৰা আমিতো জানোৱেই। মোনক যদি সোধা হয় যে কাতি বিহু কি, মই কনফাৰ্ম যে সি ক'ব নোৱাৰে। কাতি বিহুত কি কি হয় সেইটোও যদি সোধা যায়, মই ডবল কনফাৰ্ম সি সেইটোও ক'ব নোৱাৰে। সেয়ে হয় দিয়ক, এটা কাম কৰোঁ নেকি নহ'লে, আমাৰ ভাৰাতীয়াখিনিক লৈ আমাৰ ইয়াতে কাতি বিহু পাতোঁ। হ'ব দিয়া, মোহনক কৈ আকাশ বন্তিৰ ব্যৱস্থাটো কৰি পেলাম। আকাশ বন্তি? এ, ধান নহ'লে আকাশ বন্তি কিনো জ্বলাব? হয়তো ধান নহ'লে চাকি ক'ত জ্বলাম। হ'ব দিয়া, মোহনকে কৈ চাওঁ কেইজোপামান ধান গছ আনিব পাৰে নেকি। লগতে এটা কাম কৰিবচোন, গোঁসাই ঘৰৰ সন্মুখতে তুলসীৰ ভেটি এটা সাজি তুলসীজোপা ৰুই দিব। অলৰেডি দেখোন তাত তুলসী গছ আছেই। নহয় অ', বেলেগকে অকণমান ভেটি এটা সাজি ধুনীয়াকে ৰুই দিব আকৌ। হ'ব দিয়া, সকলো কাম মই কৰিব লাগিব। আপুনি কিয় কৰিব লাগে, এই ভাৰাতীয়াবিলাকক কৈ দিয়ক, চবেই লগ লাগি কৰিব। অ'কে, প্ৰসাদৰ ব্যৱস্থাও সিহঁতে কৰিব লাগিব। নালাগে নালাগে, প্ৰসাদৰ ব্যৱস্থা মই কৰিম, আপুনি খালি নতুন মাটি চাকি কেইগছমান লৈ আহিব। আৰু ঘৰটো অকণমান চাফা কৰিব লাগিব বুইছে, গোটেইখন মকৰা জাল হ'ল, বিহু বুলি অন্তত ঘৰটোকে চাফা হ'ব। হ'ব দিয়া, মই ভাৰাতীয়াবিলাকক কৈ দিম যে কাতি বিহু আমাৰ ঘৰতে উদযাপন কৰা হ'ব। কাতি বিহু কঙা। আজি বিহুৰ দিন, মিছেছ কাকতিৰ লগত বিহু বিষয়ে ভিতৰতে আলোচনা কৰিব পাৰিলোহেঁতেন। এই জহৰ মালটো ভিতৰতে আছে নহয়, তাৰ লগত এইবিলাক কথা পাতিবলৈ মনেই নাই। তেওঁতো আৰু জহহে, পইচাৰ কথাহে চিন্তা কৰিব পাৰে, বিহুৰ কথা ক'ত চিন্তা কৰিব পাৰে। বিহু বুলি ৰাতি গাত লগাব পাৰিলোহেঁতেন। এই নীলজ্জ, এই কাতি বিহু দিনাই যে বেলেগৰ চোতালত ভৰি দিলেহি। এই জহৰমালতে তাৰমানে কাতি বিহু খবৰ আহিছে। কি হ'ল, মুখৰ মাত নাই যে? মুখৰ মাত নাইকিয়া হোৱা নাই, মই কাতি বিহুৰ কথাকে চিন্তা কৰি আছো। আপুনিও কাতি বিহুৰ কথাটো মনত ৰাখিছে? ৰাখিবতো, কাৰণ গধূলি ভকতীয়া বুটমাহ কল আপেল এইবিলাক যে খাব পাব। হেৰি কাকতি, মুখখন হ'ল বুলি যি টি কথা নক'বচোন, ভগৱানেও আনকো মুখ এখন এখন দিছে। আপুনি কাতি বিহুৰ কথাটো কিয় মনত ৰাখিছে? বুইছে কাকতি, দুখ লাগে এইখিনিতে আমাৰ অসমীয়া জাতিৰ এই তিনিটা বিহুক লৈ। মাঘৰ বিহু ভোগালী, বহাগ বিহুত ৰঙালী, আৰু কাতি বিহু কঙালী। আৰু এই কাতি বিহুটো কঙালী হোৱাৰ কাৰণেই আমাৰ সকলোৰে মাজৰ পৰা ই হেৰাই যাব বিচাৰিছে। পুৰণা চামৰ বহুতেও জানে, বহুতে নাজানে, কিন্তু নতুন চামৰ কোনেও নাজানে। নেজানে বুইছেনে, কাতি বিহুৰ দিনা লক্ষ্মীক কাদৰিবৰ কাৰণে পথাৰত চাকি বন্তি জ্বলাই সেৱা শুশ্ৰূষা কৰাৰ কথাটো আজিৰ চামে নেজানে, তেওঁলোকক বুজাবলৈ দিন আহি পৰিছে। ঠিকেই কৈছে, সেইকাৰণে মই ভাবিছোঁ কি, আজি কাতি বিহু আমাৰ কেম্পাছতে পাতিম। আপোনাৰ কথাটোত মই সমৰ্থন জনাম। আচলতে মই এই কাতি বিহুৰ কথাকে আলোচনা কৰিবলৈ আহিছিলোঁ। মানে ঘটনা হৈছে কি জানে, কাতি বিহু পথাৰৰ লগত ৰিলেটেড
গতিকে সকলো জাতি ধৰ্মৰ মানুহে বিহুটো পালন কৰে। হয়, আমাৰতো আৰু উপায় নাই, গতিকে মই আমাৰ ইয়াতে থকা বিভিন্ন জাতি ধৰ্মৰ ভাৰতীয়বিলাকক লৈ গধূলি ইয়াতে কাতি বিহু পাতিম আৰু আপোনাৰ এই বুট মগু এইবিলাক খাই আনন্দ ফূৰ্তি কৰিম। খুব ভাল কথা চিন্তা কৰিছে দেই। অ' কাকতি, এটা কথা হ'ল নহয়, ইয়াততো ধাননি পথাৰ নাই, তথাপিও ধান কেইজোপামান ইয়াতে ৰোৱাৰ ব্যৱস্থা কৰিম আৰু এই নামঘৰৰ সন্মুখতে নৈবাদ্য এখন দি কাতি বিহুটো পালন কৰিম। আৰু আচলতে ধাননি পথাৰত মহিলাই চাকি বন্তি জ্বলায় আৰু তুলসী পুলিৰ ওচৰত মহিলাই নাম ধৰে। তাৰমানে আকাশ বন্তি মহিলাই আৰু বাকী বিহুবিলাকত মহিলাই বিহু নাচিব পাৰে নে কি কয় কলিৰ কৃষ্ণ কেওঁ? নাই নাই নাই, আকাশ বন্তি সকলোৱে জ্বলাব পাৰে। অ'কে, এতিয়া দায়িত্ববিলাক ভগাই দিওঁ, তুলসী পুলিৰ দায়িত্ব দিলোঁ আপোনাক। অ, মই আৰু হাতীমুৰিয়াই তুলসী পুলি ৰোৱাৰ দায়িত্বটো ললোঁ আৰু মানুহখিনিক খবৰ দিম মই। অ'কে, মই মোহনক খবৰ দিছোঁ, মোহন আহিলে তাক মই আকাশ বন্তি আৰু পথাৰ এখন সজাই দিবলৈ ক'ম। অঁ, মই তেনেহ'লে হাতীমুৰিয়াৰ লগ লৈ পেলাই তুলসী পুলিৰ সন্ধানত যাওঁ। তুলসী পুলিৰ সন্ধানত যেনেকৈ ডেলিভাৰী দিলে যেন উগ্ৰপন্থীৰ সন্ধানতে যায়, সময় তিনি ডুবাইটো। ভাল ভাল শিক্ষিত মানুহে নাজানে যে আজি কাতি বিহু, মাঘ বিহু, বহাগ বিহু কিন্তু ঠিক মনত রাখে, কিন্তু কাতি বিহুর কথাটা মনত নাখে। অ, অবশ্য রজাঘরেও আজির দিন অফিস কাছারি রেস্ট্রিক্টেড হলিডে করে রাখিছে, কিয় জানে কাতি বিহুত সেই রং রহস্য করব নাপায় নহয়, মানুষের আদর যত্ন নকরে। বরাদা, আমার কিন্তু সেইগুলা পুরা আছে দেই, আমার থানাত, আপনার ব্যাটেলিয়ান ক্যাম্পত, পুলিশ রিজার্ভত, এই বিহু উৎসব ইগলাখান আমার তামাম ফুটি হয়। বারো বারো, আসল খবর তো পাইছে না? নাই নাই পো, নয় কি কথা কয় হে, একটা ক্যাম্পাসে থাকে, ক্যাম্পাসের মাজত কি হয় কব নোয়ারে। তেরি, মোর আর্লি মর্নিং তে ডিউটি তো, এ ক্যাম্পাসত কি হয় মা আকো গম না পাও। ক্যাম্পাসত কাতি বিহু পাতিব, কাকতিয়ে ফোন করেছে। বড় ভাল কথা, আমার ভাড়া ঘরের ক্যাম্পাসত কাতি বিহু কম কথা। আকাশ বন্তিও জ্বলাব, তুলসীর তলত নাম কীর্তনও হব বলে। হৰি কলিতা, মোৰ ভুলটো লৈ যাম, এছাত বজাম বাপৰে। এ, মই কি এনেই থাকিম বুলি ভাবছি নেকি, মইও বিহু নাচিম। আচ্ছা বৰাদা, আপুনি ভালকে বিহু ঢোল মাৰিব পাৰে না? কি কথা কয় হে, অমুকাই নাজানে কি, হোল ঢোল পেপা গগনা সব বজাব জানো। অৱশ্যে এতিয়া ৰণত পৰি কলিয়া তেল নাইকিয়া ফুপৰিয়া হলো, তথাপিও কিন্তু এৰাত নাই দেই, এছাত বজাহে এৰিম। ময়ো কিন্তু ভাল বজাওঁ। আপুনি আকৌ কি বজায়? মই মানে সেই মাজে মাজে সেই হাততালি বজাও, মানে তাল কাটা গেলিও কিবা মিলাই লৈ যাওঁ। অ বৰাদা, মই কিন্তু নৃত্য ভাল কৰোঁ দেই, পুলিচ ট্ৰেইনিঙৰ সময়ত মই কেবা পাৰো শ্ৰেষ্ঠ পাইছোঁতো, তলৰ পৰাই ৰাণাস্থাপ। তলৰ ফালৰ পৰা ৰাণাস্থাপ, কথাটো ভালকৈ বুজি নাপালোঁ দেখোন। আজি এই যি নহওক, আপোনাৰ কিন্তু ভৱিষ্যত আছে দেই। আচ্ছা বৰাদা, মই আজি গধূলা বিহু বুলি মই মোৰ ফালৰ পৰাই জিলাপি খুৱাই দিম। ভাল কথা, তেতিয়াহ'লে আপোনালোকৰ কেম্পাছতে আজি ঢোলত এচাপৰ মাৰি নে কি হে? অৱশ্যে ডিঙিত অকণমান পৰিলে চাপৰকেইটা মাৰি ভাল লাগে, পাৰিলে যোগাৰ অলপ কৰিব। আপুনি চিন্তা কৰিব নালাগে, বিহু বুলি মই অলপ যোগাৰ কৰিম। অঁ ঠিক আছে, আহোঁ দিয়ক। অঁ হেপি কাটি বিহু, তামাম তামপু আজি। মই তহঁতক মানা কৰিছিলোঁ নে তুলসীৰ পুলি ল'বলৈ? শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰ্বেদ নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ। আগবঢ়াইছে ছুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ফিবেল চো কিচমিচ মেলেটেলো, অটল অটো, গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম, হকিন্স প্ৰেচাৰ কুকাৰ, ডাৰ্ক ফেণ্টাচী চকো ফিলছ, মনোগেটছ লিভাৰ কেপচুল এণ্ড টনিক, চিপি মাছালা, স্নেপডিল, নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ, পলকতে মিহলি হয় ৰূপা চফ্ট লাইন, ফলিনী, নেৰোলেক্স
সুরক্ষা চকি অর নাথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল হান্ড্রেড আইডিয়া ফোর জি এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন এইটো দেহা খাই শেষ কৰিব নোৱাৰে আছোনা আহ ৱালখন পাৰ হৈ লওঁ আহ আহ পাৰ চিঞৰ বা বৰ বেছি নকৰিবি আহ সেইটোৱে সেইটোৱে উঘাল মই মান চাওঁ বুঢ়া মস্ত কৰাইছয় একো বস্তু নিদিয়ে হেই উঘাল আমি ইয়াৰ পৰা যাব লগ বেলেগ ঘৰৰ পৰা উঠাই আনোগেটো পাব গোটেই অঞ্চলটো বিচাৰিলো নেপালো আৰু ক'ত বিচাৰি ফুৰিম এইটোকে উঠা উগাল উগালো কাম ফেৰা হ'ল দিদি আমি ইয়াৰ পৰা যাওঁ ব'ল হকাইডো এনেকৈ দেখুৱাই দেখুৱাই লৈ যাবনে অঁ লুকুৱাই লওঁ লুকুৱাই লওঁ এটা কাম কৰক আপুনিয়ে লওক মই আগে আগে গৈ দিওঁ তই লচোন পিছত মই ল'ম বাৰু বুঢ়া আহিছে নেকি কাইদেউ বুঢ়া নাই বুজিছ নাই ব'ল ব'ল বিহুতে যাওঁ ব'ল মই তহঁতক মানা কৰিছিলো নে আজি মই নেৰিছিলো তোমালোকে বাৰু মোক সঁচাকে জন্ম দিছিলা নে নাই কিনো কথা কও মই এখন ঘৰৰ মেম্বাৰ হয় নে নহয় নহয় বুলি তোক কোনে ক'লেনো তেতিয়াহ'লে মই এখন ঘৰৰ যদি মেম্বাৰ হয় আজি ঘৰত যে কাতি বিহু পাতিছা মই যে গমেই নাপাওঁ নহয় অ' তই ৰাতিপুৱা ঘৰত নাছিলি নহয় দেউতাৰ আৰু মই কথাটো আলোচনা কৰিলোঁ এইবাৰ কেম্পাছত ভাওনাখনো নহ'ল মানুহখিনিয়ে চাকি আমাক পেটে পেটে বেয়া পাই আছে সেইকাৰণে ভাবিলোঁ গোটেইখিনিয়ে মিলি আমি ইয়াতে অকণমান চুৰচুৰীয়াকৈ বিহুটো পাতি পেলাম আৰু তোমালোক হ'লা ঘৰৰ ডাঙৰ মইতো আৰু পানী কেঁচুৱাহে সেইকাৰণে মোক কথাৰ ভাগ নিদিলা আৰু নহয় চা আজিৰ পৰা কিবা এটা হ'লে প্ৰথমতে মই তোকেই ক'ম হ'বনে চা আজি সন্ধিয়া আমি আকাশবন্তি জ্বলাম ধান অকণমানৰ ব্যৱস্থা কৰিছোঁ তাতে চাকি জ্বলাম আৰু সন্ধিয়া ধুনীয়াকৈ তুলসীৰ ভেটিটোৰ তলত চাকি জ্বলাই নাম গাই প্ৰসাদ খাম আৰু এই বিহু বিহু মাৰিব লাগিব নহয় কি বিহু কাতি বিহুতনো কোনে বিহু মৰা দেখিছ কাতি বিহুত বিহু নামাৰে নহয় টিভিত চোন দেখুৱাই আছে এই টিভিৰ কথা বাদ দে ঘৰত এইবোৰ নহ'ব মোৰ ঘৰত বিশেষকৈ এইবোৰ বিজতৰীয়া কথা নহ'ব বৰা আংকলে বোলে ঢোল বজাব আৰু বৰাণী আণ্টিয়ে বোলে আমাৰ ইয়াত নাচিব কি ক'লি অঁ বৰাণীয়ে মোৰ ঘৰৰ চোতালত বিহু নাচিব তাকো কাতি বিহুৰ দিনা আৰু সেইটো মই চাই থাকিম হা হ'বলৈ দিম মই সেইটো কোনে ক'লে তোক বাহিৰত সকলোৱে কৈছে আৰু বৰাণী আণ্টি বোলে আগতে বিহু কুঁৱৰী আছিল কথা ক'বলৈ আহিছে ভীমকলৰ গুৰিহেন তেওঁৰ কঁকাল তেওঁ আকৌ বিহু কুঁৱৰী হয় ক'ৰবাত চাগে গাঁৱৰ ভিতৰত কেতিয়াবা জাজ চাজক পানী দুনি খুৱাই কিবা নিচুকনি বতা চতা কিবা এটা পাইছিল চাগে তাকে এতিয়া কৈ ফুৰে নাজো নাপায় কথা চি তুমি বিহু নাচিব জানানে তহঁত বাপেক পুতেক দুটাই মোক চিনিয়ে নাপালি ঘৰখনত ইমান ডাঙৰ এজনী বিহুৱতী থাকোঁতে তহঁতি এই বাহিৰৰজনীকহে চিনি পাওঁ মই অকল বিহু কুঁৱৰী কিয় বিহু ৰাণী বিহুৱতী আৰু তো এবাৰ বিহু সম্ৰাজ্ঞীও হৈছিলোঁ
তুমি বিহু সম্ৰাজ্ঞীও হৈছিলা? সেইবাৰহে কিবা চাৰি নে পাঁচ কিবা এনেকুৱা নম্বৰৰ কাৰণেহে মই নহ'লো। মানে মই বাকীকেইজনীতকৈ অকণমান শকত আছিলো, সেইটোৱে কথা আৰু। মোক কিমান বুজাই বঢ়াই ক্ষান্ত কৰিছে, নহ'লে মই মনাই নাছিলো। কি বুলি ভাবে মোক বৰানীয়ে? কি বুলি ভাবে? দেখুৱাই দিবা, আজি দেখুৱাই দিবা একচুৱেলি বিহু কেনেকে নাচে। ঐ, তই কাম এটা কৰচোন, তই গাটো সোনকালে ধুইয়াকে যা। আজি বিহু নহয়, দুপৰীয়া ভাত নহ'ব কিন্তু দেই, কোমল চাউলৰ জলপান খাব লাগিব। আৰু হেৰি, গা পা ধুই দেউতাৰ সেৱা এটা কৰিবি, বিহুৰ দিনাখন জ্যেষ্ঠজনক সেৱা কৰিব লাগে। হয় নেকি? যা। কৃষ্ণ, কি কৰো? জ্যেষ্ঠজনক সেৱা এটা কৰিছো আৰু। যাও দেখি ৰাম চন্দ্ৰই ধনুকৰ ধৰে কি হলে গম পাইছানে নাই? ও পাইছো পাইছো, ক'ত ধুইছে হে? কি ধৰাৰ কথা কৈছা ঐ? এ নহয়, আপোনাক কোৱা নাই, মানে বিহুলে যাম যে হাতত মানে জেতুকা লগাইছো। সেইটো ক'ত হৈছে, ভালকে ধৰিব নোৱাৰে। ঐ, কিনো কথা কও হৈ? অ' নাই নাই, আপোনাক কোৱা নাই, আমাৰ এখেতক কৈছো। অ' সন্ধিয়া আহিব, লগ পাব লাগিব, তাতে কথা পাতিম দিয়ক। এটা কথা কিন্তু, বিহু নাচিব লাগিব আজি। থওঁ দিয়ক থওক। হেই, কাটক এইটো। কিনো মতা মানুহ পায়, একো এটা নাজানে, কাম এটা খুদ নোৱাকে কৰিব নোৱাৰে। নিদিলে নহলে মই সেইবাৰে বিহু সামগ্ৰী হলোহেঁতেন। আৰু আপুনি কান্ধত ঢোলটো ল'লে পাহৰি যায় কত আছো বুলি। নাপাহৰো দিয়া, মনত ৰাখিম। আজি সেই মাখুন্দীজনীও নাচিব, আপুনি কিন্তু তেওঁৰ লগত গৈহে গা ঘেলাই ঘেলাই নানাচিবগে। নানাচো দিয়া, তোমাৰ ওচৰতে থাকিম। তুমি মোলৈ চাই চকুৰে পিৰিক পাৰাককে নাচিবা, মই ঢোলটো কান্ধত লৈ কিটিপ কিটিপকৈ তোমাৰ ফালে চাই চকু টিপিয়াম। হ'ব, যি কয় কৈ থাকিব, এতিয়া খালি গৈ সোনকালে ভাতখিনি আনকগে, মই আৰু বিহুতকে নাচি বাগি আহি ভাত ৰান্ধিব নোৱাৰো। দেখিছানে, পাহৰিছিলো। যাওঁ যাওঁ ৰবা, মই ভাতকেইটা বনাই। ভাল কথাবোৰ পাহৰিব, কেলে মনত থাকিব। সোনকালে শুকাও। আহিলে, এই চাকি তাকিবিলাক ভালকে আনিছে নহয়? এডোখৰ দিয়ক আকৌ আপুনিও। দিয়ক দাদা, তুমি আখৰ দা, মই অলপ কি এটা লাগিব দে ৰবা। একেবাৰে টিপটিপিয়াকে দিছে পাই। সেইটো সোনকাল কৰা হে, তেওঁ বৰা বৰানী ব্ৰহ্মণী এইবিলাক আহি আছে, তেওঁলোকে ঢোল চোল লৈ আহিব আৰু গোটেই ৰাতি বোলে বিহু গাব। এই হ'ব দিয়ক, আহকচোন আগতে সেৱাটো কৰি লওক আকৌ। সুন্দৰ হৈছে। জয় দেৱী সৰ্বভূতেষু।
ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি powered by Hoktihali aru khusto khorirar babe Ayurin Nutrigrain co-powered by Anmol Butterback otirikto makonere bharpur agborhale super vesmol 33 case kala surakshit kale mere bal vesmol ne kiya kamal amul the taste of india bimal ahe ahe kihoror dom vivelso kismis meletelo atul auto godrej expert rich cream hawkins pressure cooker dark fantasy choco fills monogets liver capsule and tonic cp masala snapdeal notun kheer dairy whitener polokotemi holi hoy rupa soft line volini nerolex suraksha choki or nothing Milestone Code, TVS XL 100, Idea 4G, Airtel, India's first open network, Himalaya Moisturizing Aloe Vera Face Wash, Big Bazaar, Muthoot Finance, TVS Apache RTR, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine.